ডিগবৈত বন্যহস্তীৰ আতংক জনাঞ্চলত প্ৰৱেশ কৰি এফালৰ পৰা ধ্বংস কৰি গৈছে ঘৰ দুৱাৰ। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুগৰাকী মহিলা। ডিগবৈ বনসং মণ্ডলৰ অন্তৰ্গত আপাৰ দিহিং বনাঞ্চলৰ পৰা এটি বন্যহস্তী যাকে খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাইহি আতংকৰ সৃষ্টি কৰিছে। ডিগবৈ থানাৰ অন্তৰ্গত হিলং ৰোড নামৰ অঞ্চলত প্ৰৱেশ কৰি বসতিপূৰ্ণ মানুহৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰাৰ বিপৰীতে বন্যহস্তীৰ আক্ৰমণত ধ্বংস কৰা ঘৰৰ ৰেজিয়া বেগম আৰু গীতা দৰ্জী নামৰ দুগৰাকী মহিলা আঘাতপ্ৰাপ্ত হৈছে। আঘাতপ্ৰাপ্ত মহিলাকেইগৰাকীক বৰ্তমান চিকিৎসাৰ বাবে ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলৰ অধীনস্থ আইঅচিৰ চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হয়। যদিও গীতা দৰ্জী কঁকালত আঘাত পোৱাৰ লগতে কেইবাটাও চিলাই পৰিছে আৰু ৰেজিয়া বেগম বৰ্তমান হাতীৰ জাকটোৱে অঞ্চলটোৰ পৰা এতিয়াও আঁতৰি যোৱা নাই। ৰাইজ আতংকিত হৈ পৰিছে। বৰ্তমান আইঅচিৰ চিকিৎসালয়ত দুগৰাকীকে ভৰ্তি কৰোৱা হৈছে। ডিগবৈৰ পৰা হীৰা ফুকন, অসম টুডে। আছে এইটো কেছটো হ'ল যে এইটো আপোনাৰ আজি মানে কি হাতী ওলালে বা মানুহকেইটা চব বাহিৰত বহি কথা পাতি আছিলে মাইকী মানুহবিলাকে, তেতিয়া হাতী ওলালে তো আমাৰ মাক দুখ পালে আৰু কেইটামান দুখ পালে। এতিয়া হাতী খেদাই নহয় চবেই বাহিৰত বহি কিনে ঘৰত কথা পাতি আছিলে, পটককে আহি গ'ল যে সেইটো পলাব নোৱাৰিলে। এটা মানুহ দৰ্জা ভাঙি দিলে, এতিয়া মানি চাইকেল আমাৰ মাত মানি চাইকেল তাত কাম কৰি আছে, এতিয়া তাৰ ফোনটো চুইচ অফ আছে, এতিয়া ফোন ৰিচিভ কৰা নাই। কেইটামান গাড়ী ৰখি আছিলে, মই ঘৰলৈ গ'লো, তাৰপিছত টিভি চাই আছিলো, যাক হাতীয়ে মাৰিলে যে মানুহটোক তাৰ ল'ৰাৰ লগত মই ফোনত কথা পাতিলো, তাক মই ক'লো ঘৰলৈ আহিবি নেকি বুলি ক'লে, কলে মই এতিয়া নাহো, হাতী ওলাইছে আমাৰ ঘৰৰ ওচৰত বুলি ক'লে। তাৰপিছত আমি ফোনটো মই থলোঁ, থোৱাৰ পাছতে অলপ দেৰি পাছত ফোন আহিলে যে তাৰ মাকক বোলে গছকি দিলে বোলে কঁকালত বুলি ক'লে। তো মই ভাবিলোঁ কেনেকৈ হ'লে, তাক মই লগৰটোক ফোন কৰিলোঁ, তাৰ কৈছে ক'লোঁ, তো সি কৈছে মইতো ঘৰত নাছিলোঁ, যোনটো দেখিলে তাৰ ওচৰতে আছে, সি কৈছে যে তেওঁকে হাতীটো লেটিঙৰ পৰা দৌৰি আহিলে, মাইকী মানুহকেইটা বান্ধাত বহি আছিলে, তো কোনফালে পলাম নাৰ্ভাছ হৈ গ'ল, হাতীয়ে যেতিয়া খেদি আহিলে চিঞৰি পিনে, সেই মাকে ঘৰত সোমাব লৈছিলে, তো দৰ্জাখন ভাঙি ভিতৰফালে সোমাই গ'ল, দৰ্জাত চেপা খাই গ'লে, চেপা খাই পিনে সৰু ল'ৰা ছোৱালী দুটা আছিলে, এটা ভৰি তলৰ পৰা ওলাই গ'ল, আৰু যেন মাইকী মানুহ আছিলে তাৰ মাথা চাথা অলপ ফাটিলে ৱাৰত লাগি পিনে, সেইটো ঘৰতে আছে এতিয়া মানে, আৰু তাৰ মাকো যেতিয়া ইয়াতে আনিছে যে এইটো ইয়াত ফাটি গৈছে, এতিয়া কৈছে কি কৰিব, এডমিট কৰিব নে হেৰি কৰিলে, আৰু বহুত দুখ পাইছে বুলি কৈছে, দুখ মানে দুখ সেইটোকে পাইছে আৰু, ইয়াত এতিয়া কঁকালত এতিয়া উমৰ হৈ গ'ল মানুহটো নে, এতিয়া ওলাই থাকে নেকি সদায় ওলাই নাই, কেইদিন বন্ধ হৈ আছিলে, আকৌ মাজত ওলাইছিলে, উৎপাত কৰিছিলে, আকৌ এতিয়া বন্ধ হৈছিলে, আকৌ আচানক আজি ওলাই গ'ল। ইমানকে ফটককে খবৰ নাপাওঁ, আমি তাৰ লোকেল মানুহকেইটা প্ৰথম খবৰ পাওঁ যে হাতী ওলালে, আজি যে আমি এই গেটত কৈ দিওঁ যে হাতী ওলালে, চিকুটিকেইটা কৈ দিওঁ, সিহঁতি মদ খাই যায় ৰাতি 9টা 10টালৈকে, এইকেইটাৰ কাৰণে চিকুটিকেইটা কৈ দিয়া, হাতী ওলাইছে চাই পিনে যাবলৈ, ইয়াৰ ৰখাই দিয়া সিহঁতি, এইবাৰ কেছটো হৈ গ'ল, তাৰ আগত এবাৰ এই আপটোতে আমাৰ চিকুটিকেইটা আপটো এটা মানুহ মাৰিছিলে, সেই তেতিয়াৰ পৰা অলপ মানে এইটো হৈছিলে।